গুড মৰ্ণিং এভৰিওৱান। বৰ দুখৰ বিষয়ে আজি চাৰে ছটা বজাতেই আমাৰ স্বদেশ অসমৰ ভোটাতৰা বুলি ক'লে ভুল নহ'ব, যিজন ভোটাতৰা আমাৰ মাজৰ পৰা আঁতৰি গ'ল সেইজন হ'ল হোমেন বুঢ়াগোহাঁই। এই হোমেন বুঢ়াগোহাঁই 1912 চনত এই অভয়াৰণ্যত মহান মানৱ এৱাৰ্ড প্ৰদান কৰিছিলে, লগতে 25,000 টকা প্ৰদান কৰিছিলে। এইখন মানপত্ৰ হোমেন বুঢ়াগোহাঁই মহামানৱ এৱাৰ্ড প্ৰদান কৰিছিলে কৰুণাধাৰাৰদ্বাৰা, যিটো কৰুণাধাৰা সৃষ্টি কৰিছিলে দিব্যাংগসকলৰ বাবে। কাৰণ হোমেন বুঢ়াগোহাঁই এতিয়া প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈ আছিলে, তৰুণ গগৈ এখন চিঠি লিখিছিলে যে দিব্যাংগসকলৰ বাবে, বিশেষদৰিদ্ৰসকলৰ বাবে কিছু কাম কৰিব লাগে বুলি এখন লেটাৰ দিছিলে। সেই চিঠিমতে তৰুণ গগৈ উত্তৰণি দিলে। উত্তৰণি দিয়াৰ কাৰণে হোমেন বুঢ়াগোহাঁয়ে এটা কৰুণাধাৰা বুলি এটা সংগঠন সৃষ্টি কৰিলে। সেই কৰুণাধাৰাৰদ্বাৰা অসমৰ যিমানখিনি দিব্যাংগ পাৰ্চন আছে সেইসকলক সেৱা আগবঢ়াইছিলে আৰু বিভিন্ন বৃত্তিমূলক সাহাৰ্য দিছিলে, এককালীন সাহাৰ্য দিছিলে। আৰু যিখিনি কেলিপাৰ থকা মানে কাৰিকৰী দক্ষতা থকা দিব্যাংগ সেইসকলক তেখেতে বিভিন্ন ধৰণৰ কম সুতত ঋণৰ ব্যৱস্থা কৰি দিছিলে। তাৰ উপৰি অসমৰ বিভিন্ন চুকে কোণে হোমেন বুঢ়াগোহাঁই দিব্যাংগসকলৰ অৰ্থে বিভিন্ন ধৰণৰ আঁচনি যুগুতাই বিভিন্ন কোম্পানী সংস্থাৰ পৰা দিব্যাংগসকলক এককালীন সাহাৰ্য দিয়াৰ ব্যৱস্থা কৰিছিলে। আমাৰ বোকাখাততো বিশেষকৈ প্ৰায় 150 জনৰ অধিক দিব্যাংগক তেখেতে এককালীন সাহাৰ্য দিয়াৰ ব্যৱস্থা কৰিছিলে। 2012 চনৰ মাছ খোৱা হোমেন বুঢ়াগোহাঁইক লগ পোৱা আশীৰ্বাদ দিছিলে। এই সময়ত লগটো হৈছোঁ হোমেন বুঢ়াগোহাঁই অভয়াৰণ্যক মহান মানৱ এৱাৰ্ড প্ৰদান কৰিছিলে। আৰু যিটো আৰ্থিক সাহাৰ্য প্ৰদান কৰিছিলে সেই আৰ্থিক সাহাৰ্যৰে মই এখন দোকান দিছিলোঁ, দোকানৰ দ্বিতীয় টিভিত জনাম। সেই ভিডিঅ'ৰ জৰিয়তে মই বিশেষকৈ স্বাৱলম্বিত হৈছিলোঁ আৰু মোৰ পৰিয়াল ভৰণ পোষণ বৰ্তমানো দি আছোঁ। সেইজন হোমেন বুঢ়াগোহাঁই আমাৰ মাজত নাই। বন্ধুসকল, যিসকলে হোমেন বুঢ়াগোহাঁইক জানে হয়তো আজিৰ দিনটো কেনেধৰণে পাৰ কৰিব, একচুৱেলি ভাষাৰ মই একচুৱেলি শোকত কথা ক'ব নোৱাৰা হৈ গৈছোঁ। হোমেন বুঢ়াগোহাঁইৰ দৰে ব্যক্তি অসমত বিৰল। হোমেন বুঢ়াগোহাঁই অসমৰ নক্ষত্ৰ। হোমেন গোহাঁইৰ দৰে ব্যক্তি যদি অসমত সৃষ্টি হ'বলৈ পাবলৈ বহুত কঠিন হ'ব। তেখেতে বহুত গণ্য মান্য ব্যক্তিসকলক কথা বাৰ্তা বুলি এটা অনুষ্ঠান নিউজলে বহুত নিয়মিতভাৱে প্ৰচাৰ হৈ আছে। কথা বতৰা অনুষ্ঠানত আমি আমাৰ জনা কথা আছিল যদিও হোমেন বুঢ়াগোহাঁই আজি 6:30 বজাত আমাৰ মাজত ভাগ কৰিব। এই শুভখন তেখেতে যদি আত্মাশ্ৰীৰ শান্তি প্ৰকাশ কামনাৰে এই ভিডিঅ'টো আগবঢ়ালো। দ্বিতীয় খণ্ডত হোমেন বুঢ়াগোহাঁই আগবঢ়া এই অভয়াৰণ্য আত্মসংস্থাপনৰ বাবে যি ব্যৱস্থা কৰি দিছিলে তাৰ বিষয়ত বিৱৰণ দাঙি ধৰিম। চাই থাকক ভিডিঅ'টো ক্ৰমে ভাষা নাই আজি হোমেন বুঢ়াগোহাঁইৰ ক্ষেত্ৰত কথা ক'বলৈ। শুভ ধন্যবাদ।